जय हिंद स्टूडेंट्स, आज भिडिओ तो क्लास सिक्स विज्ञान षोल नम्बर पार्ट तो चाँव जो नाम तो आज आवर्जना सृष्टि और निष्कासन। ठीक है, आवर्जना सृष्टि और यार निष्कासन। आज आम इेसन क्वेश्चन सब चाँव बट बिफोर स्टार्टिंग द क्लास वेलकम टू माय यूट्यूब चैनल एग्जाम ज्योति। लेट्स स्टार्ट द क्लास विद द फर्स्ट क्वेश्चन। प्रथम क्वेश्चन तो चाह रंगा केचुए कौनबूर आवर्जना सारे रूपान्तर करे। हाँ, तो रंगा केचुए निमक थका खाद्य बस्तु, ठीक है, आचार, तेल, भिनेगर, मांस और गाखीरे बनवा खाद्य आदि पेलनिया बस्तुबूर सार रूपान्तरित करे। ठीक है, ये रंगा केचु आज निमक थका बस्तुबाक नारे सार रूपान्तरित करे। ठीक है, नेक्स्ट क्वेश्चन तो चाह तुम लोग गाँटबूर रंगा केचुर बाहिरे आन जीव देखिशाने। जो देखा पासा तैयार नामबूर विचारी उलवा, देखा पासे तार नाम क्या। तो ये गाँटबूर रंगा केचुर बाहिरे आन किसान जीव देखा पा गई। ठीक है, सीबूर कि गोबरिया गोबरवा, ठीक है, कुमटी, ओके, उह, ठीक है, पुरवा आदि ये पा गई। ठीक है, नेक्स्ट आप आलोचना कर आवर्जनाबूर आतरवार हाँ दायित्व माहू सरकारों ने माने एक दायित्व जो आज सरकार आसे निकी नए तो आवर्जना बूर आतर कर दायित्व केवल सरकार ऊपर दिया उचित नहब है जो देशों जनसाधारण यह विषय सजाग नए अक सरकार एक समस्या समाधान करे। ठीक है, गति के समस्या साधारण सरकार जनसाधारण सम्पूर्ण सहयोगित आग बढ़ा उचित। ठीक है, तार माने सरकार तो चाह लगे आम चाह लगे गए मात्र दायित्व आम सरकार दी नो। नेक्स्ट क्वेश्चन तो चाह आवर्जना निष्कासन समस्या बोर कमर सम्भव नहीं। तो जो देशों जनसाधारण सम्पूर्ण रूपे हाँ सजाग है तेज आवर्जना निष्कासन समस्या तो कमर जा। ठीक है, आवर्जनार हमपर विभिन्न धरण, ठीक है, समस्याबूर, ओके, यू बेलेग बेलेग समस्या विषय कि कैसे आम आवर्जनार हुआ तार मानने आवर्जना जीवन से तार जी आम बेमार सृष्टि हम पे ये प्रति मानु जान लगे। ठीक है, तक कैसे आवर्जनार हमपर विभिन्न धरण समस्याबूर, ओके, समस्याबूर यू समस्या तो इनके लिख समस्या। ठीक है, समस्याबूर विषय जनगणक अवगत कराब लागिब आरु एबूर समाधान सरकार एबूर समाधान। ठीक है, यू बार दुई बार रिपीट हो गए तो आरु एबूर समाधान सरकार विभिन्न विभिन्न उपायबूर विषय जनमत गठन करिब लगाब। ठीक है, लागिब बुलि दिब जनमत गठन कर लगे गति के आवर्जना निष्कासन समस्या एक समस्या तो इनक दी एकम्र समाधान जनगणर मजद सजागता सृष्टि कर बुझी पासेने माने आम सब जान लगे बस्तु तो जे आवर्जनाबूर कि समस्या पेल मानुह। ओके, घर अवशिष्ट हिसाब से रही जो खाद्य बस्तुबूर तुम लोग कि घर अवशिष्ट हिसाब से रही जो खाद्य बस्तुबूर आम पचन सार प्रस्तुत करूँ। ठीक है, तार माने हारले बस्तु तो रूपान्तर करे एरी दूँ। ठीक है, जो तुम और तुम बंधुसक भोज मेल नलपात प्लास्टिकर प्लेट खाने दिए तुम कौन खाने विचार और क्य ना क्य विचार तो भोज मेल आम कलपात खाने विचार तक जो कलपात दिए और जो प्लास्टिकर प्लेट दिए ना कौन आम खा विचार तो भोज मेल आम कलपात खाने विचार खार अंत आम कलपात पेल दिले इ पचि गई पचन सार रूपान्तर हम आन प्लास्टिक प्लेट पचि ना जाए बुझी पासे प्लास्टिकर प्लेट कि है पचि ना जाए कि पात तो जी धुनिया के पचि जा सार रूपान्तरित हम गति के मैं मैं आम सबे कलपात बेसि भल पा। ओके, तो विभिन्न धरण कागजर टुकुरा संग्रह करा और यूर कौनबूरक पुनर व्यवहार उपयोगी प्रस्तुत पारि विचार उलवा। ओके, तो विभिन्न धरण कागजर टुकुरा संग्रह करा हल पुरनी बातरी कागज आलोचनी फटा बहिर पृष्ठा नहय
তাৰপিছত লিফাফা, উপহাৰ বন্ধা কাগজ, মিঠাইৰ পেকেট, টোকাবোৰ ইত্যাদি, ঠিক আছে? গতিকে এইবিলাক কি কৰা হ'ল, সংগ্ৰহ কৰা হ'ল। এই কাগজবোৰৰ ভিতৰত উপহাৰ বন্ধা কাগজ আৰু মিঠাইৰ পেকেটৰ বাহিৰে বাকী সকলোবোৰ কাগজ পুনৰ ব্যৱহাৰৰ উপযোগী। হাঁ, বাকীবিলাক আমি কি কৰিব পাৰোঁ, আকৌ ব্যৱহাৰ কৰিব নোৱাৰোঁ, কিন্তু এই দুটা কিন্তু নোৱাৰি। অ'কে, নেক্সট চাব কুৱেশ্যনটো। লেন্সৰ সহায়ত ওপৰৰ প্ৰশ্নটো সংগ্ৰহ কৰা, কাগজৰ টুকুৰাবোৰ চোৱা। তোমালোকে পুনৰাৱৰ্তিত কাগজ আৰু এখিলা নতুন কাগজৰ টুকুৰাৰ মাজত কিবা পাৰ্থক্য দেখিছানে? তো উত্তৰটো চাব, আমি পুনৰাৱৰ্তিত কাগজৰ টুকুৰা আৰু নতুন এইটো, গতিকে এইটো চাব, আমি পুনৰাৱৰ্তিত কাগজৰ টুকুৰা আৰু নতুন কাগজৰ, ঠিক আছে, এইটো দুইবাৰ নালাগে, নতুন কাগজৰ টুকুৰা লেন্সৰ সহায়ত চালে যথেষ্ট পাৰ্থক্য দেখা পাম। বুজি পাইছেনে? যদি লেন্সেদি মই চাওঁ, মই বহুত পাৰ্থক্যটো পাম। পুনৰাৱৰ্তিত কাগজৰ টুকুৰাটো সামান্য শটা আৰু বিভিন্ন বৰণৰ, ঠিক আছে, থাকে। আনহাতে ইয়াতে দাড়ি দিব নালাগে, নতুন কাগজৰ টুকুৰাটো মিহি হয় আৰু কি হয়, এক বৰণৰ হয়, ঠিক আছে? নতুন কাগজটো কি হয়, মিহি হয় আৰু একে বৰণৰ হয়। সেই গতিকে মই কি কৰিব পাৰি, পুনৰাৱৰ্তিত কাগজটোৰ টুকুৰাটো অলপ ভাল হয়, নহয়? চাব এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ। বিভিন্ন ধৰণৰ টোপোলা, নহয়, বন্ধা সামগ্ৰী সংগ্ৰহ কৰা আৰু কোনবিধক কি উদ্দেশ্যত ব্যৱহাৰ কৰা হয় আলোচনা কৰা। থাৰ্মকল, কাগজ, কাৰ্ডবৰ্ড আদি সামগ্ৰী সুৰক্ষাৰ বাবে টোপোলা ব্যৱহাৰ কৰা হয়। কাঠৰ বাকচ, প্লাষ্টিকৰ কণ্টেইনাৰ, হয়নে, প্লাষ্টিকৰ কি কণ্টেইনাৰ আদি সামগ্ৰী পৰিবহণৰ বাবে কি হয়, ব্যৱহাৰ কৰা হয়, ঠিক আছে? নেক্সট কুৱেশ্যনটো চাব। টোপোলা নাবান্ধিলেও চৰা বস্তু, উদাহৰণ দিয়া, তো পুতলা, কাপোৰ, জোতা, চকলেট আদিৰ টোপোলা নাবান্ধিলেও হয়, বুজি পাইছেনে? এইবিলাক বস্তু টোপোলা চোপোলা নাবান্ধিলেও হ'ব। যোনটো বস্তু পৰি যায় সেইবিলাকতো বান্ধিব লাগিব, হয়নে? নেক্সট কুৱেশ্যনটো চাব। কেনেদৰে টোপোলা বন্ধাৰ বাবে আৱৰ্জনা বৃদ্ধি হয় বৰ্ণনা কৰা। তো বিভিন্ন ধৰণৰ সামগ্ৰী, টোপোলাত ব্যৱহৃত সামগ্ৰীবোৰ সাধাৰণতে পাছত পেলাই দিয়া হয়, হয়নে? যেতিয়া আমি বস্তুবিলাক পালোঁ, তাৰ প্লাষ্টিকটো কি কৰি দিওঁ, ঘৰত ৰাখোঁ নেকি? নহয়, পেলাই দিওঁ। তো সামগ্ৰী সুৰক্ষাত অথবা দেখনীয়াৰ কৰিবলৈ টোপোলা বন্ধা হয়, ঠিক আছে? উদাহৰণস্বৰূপে এইটো একেলগে দিব, উদাহৰণস্বৰূপে জন্মদিনৰ টোপোলা আদি জকমকীয়া কাগজেৰে বন্ধা হয়, হয়নে, যাতে এইটো দেখাত ধুনীয়া আকৰ্ষিত লাগিব, নহয়, আকৰ্ষিত হ'ব হ'ব। এইবোৰৰ ওপৰত প্লাষ্টিকৰ আৱৰা থাকে, নহয়, এইবিলাকৰ ওপৰত কি থাকে, প্লাষ্টিকৰ আৱৰণো থাকে। পাছত এইবোৰ ডাষ্টবিনত পেলাই দিয়া হয়, হয়নে? আৰু একেদৰে প্লাষ্টিকৰ মোনা, এলুমিনিয়ামৰ তাঁৰ আদিও ব্যৱহাৰৰ পাছত কি হয়, পেলাই দিয়া হয়, আৰু একেদৰে আৱৰ্জনাটো কি হয়, বৃদ্ধি হয়, বুজি পাইছে? আৰু এনেকৈ কি হয়, আমাৰ আৱৰ্জনাবিলাকৰ বৃদ্ধি হয়। আৰু আমাৰ আজিৰ ভিডিঅ'ৰ লাষ্ট কুৱেশ্যনটো চাব। ৰাসায়নিক সাৰৰ সলনি পচন সাৰ ব্যৱহাৰ কৰাটো উত্তম বুলি ভাবানে? কিয় ভাবা? তো ৰাসায়নিক সাৰৰ সলনি পচন সাৰ ব্যৱহাৰ কৰাটো উত্তম বুলি ভাবোঁ, ঠিক আছে? কাৰণ ৰাসায়নিক সাৰ বিভিন্ন ৰাসায়নিক সাৰৰ সংস্পৰ্শত তৈয়াৰ কৰা হয়, অ'কে? এই সাৰৰ দ্বাৰা উৎপাদিত সামগ্ৰীয়ে কেতিয়াবা আমাৰ দেহত পাৰ্শ্বক্ৰিয়া ঘটোৱা দেখা যায়, ঠিক আছে? আনহাতে পচন সাৰ প্ৰকৃতিজাত সামগ্ৰীৰ দ্বাৰা তৈয়াৰ কৰা হয়, গতিকে এই সাৰ ব্যৱহাৰৰ বাবে কি হয়, উত্তম হয়, ঠিক আছে? গতিকে ধুনীয়াকৈ লিখিব কুৱেশ্যন আনচাৰ্ছ, আৰু যেতিয়া ভিডিঅ'ছৰ পৰা যেতিয়া কুৱেশ্যনছে লিখিব, চাব যাতে আপোনাৰ এটাও শব্দৰ স্পেলিংছ মিষ্টেক নহয়, নো স্পেলিং মিষ্টেক, ঠিক আছে? স্পেলিং মিষ্টেক্স নকৰিব আপোনালোকে, আৰু হেণ্ডৰাইটিং মেইনটেইন কৰিব, ঠিক আছে? আপোনালোকৰ হেণ্ডৰাইটিং কিন্তু ধুনীয়া হ'ব লাগে, যেতিয়া আপোনালোকে যেতিয়া বহি টুকিব, তো হেণ্ডৰাইটিং ধুনীয়া হ'ব লাগিব, ঠিক আছে? হেণ্ডৰাইটিং শ্বুড বি গুড, অ'কে? আৰু যদি ভিডিঅ'টো ভাল পাইছে, তেনে লাইক বাটন প্ৰেছ কৰিব, আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব, ঠিক আছে? চেনেলটো মোৰ যিমান হ'ব পাৰে শ্বেয়াৰ কৰিব মোৰ ভিডিঅ'জকেইটা, অ'কে? ফেচবুকত যি যি আছে আপোনাৰ ছ'চিয়েল মিডিয়া, ঠিক আছে? থেংক ইউ ফৰ ৱাচিং, জয় হিন্দ।